নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ চেনেললৈ আজি আপোনাক লৈ যাম এটা ঠাইলৈ হাজোলৈ অৰ্থাৎ বহুত ধুনীয়া ধুনীয়া প্লেচ আছে হাজোৰ দেৰি নকৰি আৰম্ভ কৰোঁ আজিৰ এই হাজোৰ ধুনীয়া মনোমোহা দৃশ্যসমূহ আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শ্বেয়াৰটো কৰি দিব শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট বহুত কষ্ট কৰি ভিডিঅ'বিলাক বনোৱা হয় আপোনালোকে শ্বেয়াৰ কৰি দিব শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট তে দেৰি নকৰি আজিৰ ভাল লগা দৃশ্যসমূহ উপভোগ কৰোঁ আৰু যিমান পাৰি সিমান শ্বেয়াৰ কৰিব শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট মই সকলো গাঁৱৰ ভিডিঅ'বিলাক এক্সপ্ল'ৰ কৰিবলৈ গৈ আছোঁ গতিকে আপোনালোকে শ্বেয়াৰ কৰি দিব বৰষুণে দিলে আমি পোৱামক্কা পাওঁ পোৱা অৱস্থাত বৰষুণ দিলে হাজো ৰ'দত বহুত বৰষুণ আমি ৰখি দিলোঁ অলপ অ ভিউ চাওক আপোনালোকে কেনেকুৱা এটা ভিউ আপোনালোকে চাই থাকক হাজো পোৱামক্কাৰ কি এটা ভিউ আপোনালোকে চাই থাকক অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট টুকে হ'বলৈ গৈ আছে গতিকে অলপ শ্বেয়াৰ কৰি দিব মোক টুকে কৰি দিয়ক চাওক ভিউ আপোনালোকক দেখুৱাই আছোঁ ভিউ 360 ভিউ চাওক আপোনালোকে এয়া পোৱামক্কা পাহাৰৰ ওপৰত ভিউ চাওক ভিউ ভিউ মানে এনেকুৱা এটা প্লেচ মানে একদম নিয়ৰ পৰি আছে আপোনালোকে চাই কেনেকুৱা এটা প্লেচত আছে তাৰমানে বনিবই নোৱাৰি মানে পোৱামক্কা যোৱা এটা পথ ইমান ওপৰত আছে মাটিৰ পৰা ইমান ধুনীয়া এটা ভিউ আহে আপোনালোকে যেতিয়া আহিব পোৱামক্কালৈ তেতিয়া গম পাব যে কেনেকুৱা এটা ভিউ এয়া মই দেখুৱাই আছোঁ চাব পাৰে আপোনালোকে মানে পাহাৰৰ পৰা তললৈ একো মনিবই নোৱাৰি একো চাই থাকক মই জুম কৰি দিছোঁ বাৰু আপোনালোকে চাওক এই সিফালে ব্ৰহ্মপুত্ৰ নদী আছে দেখো মানে কেমেৰাই ঢুকি পোৱা নাই এই সিফালে ব্ৰহ্মপুত্ৰ নদীটোৰ ফালে আছে আৰু অলপ অলপ বৰষুণ পৰি আছে অলপ অলপ মানে এনেকুৱা ধুনীয়া এটা প্লেচ আচৰি হৈছে আপোনালোকে চাই থাকিব ভিডিঅ'টোৰ কোৱালিটিটো অলপ বঢ়াই ল'ব আৰু চাব কেনেকুৱা লাগে ভিডিঅ'টো এইফালে চাওক ৰাস্তাটো চাওক ইয়াৰ পৰা কিবা পৰিব লাগে ন চেচ খুব ধুনীয়া এটা ঠাই আপোনালোকে আহিব পাৰে ইয়াৰ চাওক ভিউ চাওক ভিউ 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 খুব ধুনীয়া এটা ঠাই আপোনালোকে আহিব ইয়ালৈ আৰু চাব কেনেকুৱা লাগে ঠাইখিনি চাওক মানে আচৰিত আৰু অলপ অলপ বৰষুণ পৰি আছে চাওক কি ধুনীয়া লগা হৈছে প্লেচ আপোনালোকে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব শ্বেয়াৰটো খুব ইম্পৰ্টেণ্ট শ্বেয়াৰটো কৰি দিব সকলে আৰু নেক্সট ভিডিঅ' পাবলৈ চেনেলটো চাই থাকিব আৰু বহুত ভিডিঅ' আছে